আমি ধন্যবাদ জনাইছোঁ। বিশেষকৈ আমাৰ লখিমপুৰ জিলা কাৰাটে সন্থাৰ নেতৃত্বত আমাৰ অৰুণ শইকীয়া আৰু কামান জগন্নাথ কামান তেওঁলোকৰ নেতৃত্বত দিল্লীলৈ আমাৰ এই কাৰাটে টীম গৈছিলে আৰু তাত বিশেষকৈ দুজনে আমাৰ সোণৰ পদক লাভ কৰিছে আৰু দুজন মানে আমাৰ চিলভাৰ মেডেল লাভ কৰিছে আৰু দুটা ব্ৰঞ্জ। সেইটো আমাৰ কাৰণে ডাঙৰ সাফল্য। আমি আটাইতকৈ আমি আনন্দিত হৈছোঁ, সুখী হৈছোঁ যে আমি কাৰাটেত যে অল ইণ্ডিয়া ভিত্তিত আমি যে সোণৰ পদক বা ৰূপৰ ব্ৰঞ্জ আমি পাবলৈ আমি সক্ষম হৈছোঁ। আৰু বিশেষকৈ আজি আমি নাওবৈচা ডেভেলপমেণ্ট ব্লকৰ অধীনত প্ৰায় 15টামান ৰেজিষ্টাৰ স্পৰ্টছ ক্লাবক আমি ফুটবল আৰু ভলীবল আমি বিতৰণ কৰিছোঁ যাতে তেওঁলোকে নিজকে ফুটবল আৰু ভলীবলত ফুটবলৰ কাৰণে তেওঁলোকক এইবিলাক বিতৰণ কৰা হৈছে। যিহেতু আৰু আগবাঢ়ি যাবলৈ আছে, যিহেতু সা সুবিধা পোৱা নাই চৰকাৰ কৈছে এইটো আৰু জন্ম হ'ব, তেনেকৈ আজি 5টা আহিছে, অহাকালিলৈ আৰু 10টা আহিব, তেওঁলোকক যদি আমি জখলা দিব বা সুবিধা দিব পাৰোঁ তেওঁলোকৰ সুবিধাৰ পৰা বঞ্চিত হৈছে নাম হৈছে। এইটো আমি চৰকাৰৰ ওচৰত আমি এইটো উত্থাপন কৰিম, মানে টাইম টু টাইম যিখিনি স্পৰ্টছ সামগ্ৰী লাগে বা স্পৰ্টছৰ আন্তঃগাঁথনি তৈয়াৰ কৰিব লাগে তাৰ কাৰণে চৰকাৰৰ পৰা অনুদান লাগে বা চৰকাৰৰ পৰা আঁচনি লাগে, এইটো আমি বিধানসভাত বা চৰকাৰৰ ওচৰত আমি এইটো উত্থাপন কৰিম। আমি এইটো পোৱাৰ আশা আছেনে ছাৰ? আশা আছে, পোৱাৰ আশা আছে। ছাত্ৰ বা আমাৰ শিশু খেলুৱৈসকলৰ ভৱিষ্যত ভৱিষ্যত উজ্জ্বল হ'ব, এইটো আমাৰ এটা লখিমপুৰ জিলা কাৰাটে সন্থাৰ কাৰণে এটা বৃহৎ সাফল্য। আৰু নাওবৈচা ভিতৰুৱা অঞ্চলৰ, বগীনদী ভিতৰুৱা অঞ্চলৰ যিসকল ল'ৰা ছোৱালীয়ে এনেধৰণৰ পদক পাবলৈ সক্ষম হৈছে, এইটো আমাৰ সঁচাকৈ আমি বহুদিনীয়া আমাৰ কষ্টৰ এটা সাফল্য বুলি ক'ব পাৰি। কাৰণ আমাৰ 2001ত এই কাৰাটে অলিম্পিক ৰিকগনাইজ হৈছিল, তাৰপিছত আমি লখিমপুৰ জিলাত কেতিয়াও সোণৰ পদক পোৱা নাছিলোঁ, ব্ৰঞ্জ বা চিলভাৰ পোৱা হৈছিলে। কিন্তু অসমতো তেনেকৈ মেডেল কেতিয়াবা এটা বা দুটাতে আবদ্ধ থাকিবলগীয়া হৈছিল। কিন্তু আজি যে লখিমপুৰ জিলালৈ 2টা সোণৰ পদক, 2টা চিলভাৰ মেডেল, 2টা ব্ৰঞ্জ মেডেল যে আমি পাইছোঁ, এইটো যথেষ্ট আমাৰ অহোপুৰুষাৰ্থ চেষ্টাৰ বলত হৈছে। কাৰণ আমাৰ পৰ্যাপ্ত ধৰণৰ সুবিধা নথকা স্বত্বেও আমাৰ খেলুৱৈসকলে বা আমাৰ গাৰ্জেনসকলে নিয়মিতভাৱে ল'ৰা ছোৱালীক যিমান কষ্ট কৰি সময়মতে আহি অনুশীলনত তেখেতসকলে আনি আমাক দিছে বা তেখেতসকলে আজি দিল্লীলৈকে আগবঢ়াই লৈ যোৱাত সৰু সৰু ল'ৰা ছোৱালীৰ মাক বাপেকবোৰ লগত যাবলগীয়া হৈছে, তেখেতসকলো গাৰ্জেনসকলো যথেষ্ট উপকাৰৰ চেষ্টা কৰিছে। গতিকে এইটো এটা আমাৰ স্পৰ্টছৰ কাৰণে, কাৰাটেৰ কাৰণে এটা বৃহৎ সাফল্য বুলি কৈছোঁ। আৰু এটা যে আমাৰ এটা যে প্ৰসাৰ এটা হৈছে, যে ৰাইজে যে বুজি পাইছে আজি কাৰাটে যে প্ৰয়োজনীয়তা আছে অসমত হওক বা আৰু এজন ব্যক্তি হিচাপে হওক, এজন মানে যুৱ উশৃংখলতাৰ যি বিষয় আহি পৰিছে এই সময়ত, এই বাতাৱৰণৰ সময়ত তেখেতসকলে ল'ৰা ছোৱালীক যে কাৰাটে কৰিবলৈ দিছে আৰু আমাৰ লগতে অসমৰ লগতে লখিমপুৰ জিলাৰ নাওবৈচা বা বগীনদীলৈ যে গৌৰৱ কঢ়িয়াই আনিছে, এইটো আমাৰ কাৰণে এটা খুব সুন্দৰ পৰিৱেশ গঢ় দি উঠিছে। ভৱিষ্যতে আৰু ল'ৰা ছোৱালী আগবাঢ়ি যাব, আমি কিছুমান সুবিধাৰ পৰা বঞ্চিত হৈ আছোঁ, সেই সুবিধাবিলাক যদি আমি পৰ্যাপ্তপণে কৰিব পাৰোঁ, সকলোৱে চেষ্টা যদি কৰোঁ যে ৰাইজে যদি হাত উজাৰে তেতিয়া আমি উজান দিলে যিকোনো আমাৰ সাফল্য হ'ব। এতিয়া সকলোৱে আমি সহযোগিতা বিচাৰিছোঁ, ভৱিষ্যত দিনত কাৰাটেৰ সাফল্য আৰু হ'ব বুলি আশা ৰাখি মোক ক'বলগীয়া দৰকাৰ। আৰু ক্লাবৰ আমাৰ যিসকল আমাৰ আজি বিষয়ববীয়া আছে, আমাৰ সাধাৰণ সম্পাদক মোৰ লগত আছে জগন্নাথ কামান, জগন্নাথ কামান আমাৰ লগত আছে। জগন্নাথ কামানেও বহুত তেখেতে কষ্ট কৰিছে, টীম কোচ হিচাপে অসমৰ হৈ গৈছে। আৰু এই লখিমপুৰ জিলাৰ প্ৰেচিডেণ্ট হিচাপে আমাৰ ভৰ্ণ ছাৰ, আমাৰ নাওবৈচাৰ বিধায়ক, তেখেত ইউনিফাইড কাৰাটে ডু এছ'চিয়েশ্যনৰ তেখেত হ'ল প্ৰেচিডেণ্ট, গতিকে ফাউণ্ডাৰ প্ৰেচিডেণ্ট। তেখেতে এই ইউনিফাইড কাৰাটে ডু এছ'চিয়েশ্যন অসমত যি মেডেল পাবলৈ যে আমি অসমত সক্ষম হৈছোঁ, তেখেতৰ ইয়াত যথেষ্ট সহযোগিতা আছে। আৰু আমাৰ সাধাৰণ সম্পাদক নগেন বমজাং